নমস্কার, মই বংশী আপনার আকৌ এবার স্বাগত জানাইছো মোৰ অন্য এটা নতুন ভিডিওলে। আশা করছো সকলো ভালে আছে, মোৰো ভাল। আজি একদম আজৰি আজৰি লাগিছে, কারণ এইকেইদিন পূজা বুলিয়ে বহুত কাম করা গৈ আছিলে, আর আজি যেহেতু পূজা, বিশ্বকর্মা পূজা, আজি একচুয়ালি দুদিন পৰিছে হবলা। এবার আগতে বাৰু এদিন এদিনে হয়, এবার সব পূজা আজিকালি দুবার, মানে কি দুদিন দুদিনকে পড়ে। আজি কিছুমানে আজি পাতিছে আৰু কিছুমানে অহাকালি পাতিছে। তো আজি আমাৰ গাঁৱত পাতিছে। আমাৰ গাঁও মানে কি হয়, একচুয়ালি ক'ব গ'লে আমাৰ ইয়াতে মানে তিনিখন গাঁও আছে, এখন মধুপুৰ, এটা শৰাগাঁও, এটা বৱৰাটি, এনেকৈ তিনিখন আছে। বৱৰাটিটো অলপ এক্সট্ৰা পৰি যায়, মধুপুৰটো মাজত আছে কাৰণে মধুপুৰ গাঁওখন মানে শৰাগাঁৱৰ লগতো থাকিব লগা হয়, বৱৰাটিৰ লগতো থাকিব লগা হয়, এনেকুৱা টাইপত হৈ যায়। আমি যিহেতু মানে মাজত আছোঁ, তো সেই শৰাগাঁৱত মানে বিশ্বকৰ্মা পূজা এবাৰ প্ৰথম পাতিছে। তো সেয়ে এতিয়া তালৈ যাম। একচুৱেলি ক'ব গ'লে সেইখন গাঁও মোৰ হাজবেণ্ডৰ গাঁও হয়, তেনেকৈ সেইখন গাঁও মানে মই বাদেই দিলোঁ, যাবলৈ নাযাওঁৱেই। আৰু তাতে মোৰ নিজৰ মামাৰ ঘৰো আছে ওচৰতে, তো সেইকাৰণে বহুদিন যোৱা নাই কাৰণে ভাবি আছোঁ এই পূজাৰ চলতে যাওঁ। আৰু বহুতে মোক কৈ থাকে হাজবেণ্ডৰ ঘৰখন দেখাবলৈ, কিন্তু মই তেনেকৈ বাৰু হাজবেণ্ডৰ ঘৰখন দেখাব নোৱাৰোঁ, কাৰণ এতিয়া তাত যিহেতু কোনো নাথাকে আৰু মোৰ নিজৰো ভাল নালাগে। মই সেইখন গাঁৱতে যাব বাদ দি দিলোঁ, তো আৰু তাত ঘৰখন মই কেনেকৈ দেখাম। তো যি নহওক, এতিয়া মোৰ তাতে পূজাখন পাতিছে, এতিয়া সেইটোৰ লগতো, ভগৱানৰ লগতো তেনেকুৱা একো হেৰি নাই ন, কিছুমান মানুহৰ লগত মোৰ অলপ হেৰি আছে আৰু কি বুলি ক'ম। এতিয়া যেনেকৈ বহুত কষ্ট খাই থৈছোঁ, মানসিক কষ্ট খাই থৈছোঁ, তো তেনেকুৱা মানুহৰ পৰা আঁতৰি থকাই বেষ্ট বুলি ভাবি পেলাই মই আঁতৰি আছোঁ। আৰু মানে গোটেইখিনি মানুহ নহয়, তেওঁ আৰু মানুহৰ পৰা, সেনেকুৱা মানুহৰ পৰা আঁতৰি থকাই ভাল বুলি পেলাই তেনেকৈ নোযোৱাই হ'লোঁ। তো আজি বহুদিনৰ মূৰত যাম বুলি ভাবিছোঁ, নাযাওঁ বুলিয়ে কৈছিলোঁ, কিন্তু দেখাও নাই মানে, কাৰণ তাৰ ফ্ৰেণ্ডবিলাকো তাতে আছে, কাৰণ তাৰ মনটোও ভাল লাগিব বহুদিনৰ পৰা লগ পালে। তো সেইটো কাৰণে যাওঁ আৰু। আৰু মামাহঁতৰ ঘৰখনো অলপ দেখাই দিম আপোনালোকক, কাৰণ মামাহঁতৰ ঘৰ আগতে চাগে অংকিতাৰ ভিডিঅ'ত দেখিছে, যদিও দেখিছে ভিডিঅ'তেও মোৰ তাত নাই দেখা, নাই মই দেখুৱা নাই। তো সেইকাৰণে দেখাম আৰু কোনখিনিত কেনেকৈ কি কৰোঁ, সেইখিনি যদি পাৰোঁ দেখাব চেষ্টা কৰিম। আৰু তাত য'ত পূজা হৈ আছে সেইখিনিত হয়তো মই ভিডিঅ' নবনাব পাৰোঁ দিয়ে, কাৰণ বেয়া লাগে ন এনেকৈ ভিডিঅ' চিডিঅ' বনাবলৈ, এনেই মানুহ ইমান কথা কৈ থাকে, আকৌ তাত গৈ পেলাই ভিডিঅ' বনালে আৰু দহ কথা শুনাতকৈ নকৰে ভাল। তেও মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিম দেই, তাত চাই থাকক আপোনালোকে। আৰু এতিয়া বৌহঁতে ওলাইছে চাগে, মই ওলাওঁগৈ আৰু, গা পা ধুলোঁ, এতিয়া কাপোৰ কানি পিন্ধো, চাদৰ মেখেলা পিন্ধিম, তাত চাই থাকক। ইমান অকণ অকণ কথাত কান্দিলে কেনেকৈ হ'ব চাওঁ। তুমি চাইকেলখন ধুলে তোমাৰ কষ্ট হ'ব যে, সেইটো কাৰণেহে কাকাই সেইকাৰণে তোমাক ধুই দিছে, আকৌ হেল্প কৰি দিছে তোমাক। তুমি আগতে ক'ব লাগিছিলে চাইকেলখন মই ধুম দেই, কোনো নুধুবা বুলি। মই দেখিছোঁ কাকাই ধোৱা, মই ভাবিছোঁ তুমি ভালহে পাবা, কাকাই ধুই দিছে, তোমাৰ কষ্ট নহ'ব বুলি পেলাই। একো নহয়, তুমি পূজা কৰিবা, হ'ব হ'বনে? নহ'ব, আকৌ ধুই দিবা, হ'ব, মই পাইপটো লগাই দিম, আকৌ ধুই দিবা, হ'ব, নহ'ব। আৰু স্কুটি আছে, বাইক আছে, এইবিলাক আছে চোন ধুবলৈ, সেইবোৰ নোধোৱা, ডাঙৰ মাৰ লগত এইবোৰ নোধোৱা, ধুবা, হ'ব দিয়া, একো নহয় নহয়। আকৌ তাৰপিছত ধূপ চুপ লৈ পেলাই পূজা কৰিব লাগিব, তাৰপিছত আকৌ আমি তাত যাব লাগিব, তুমি চাইকেলখন চলাই তাত যাবা, তাৰপিছত তাত বামুণ আহিব, পূজা কৰিব তোমাৰ চাইকেলখনো, হ'ব। কলিজাটো খালি কান্দি থাকে অ, অলপ অলপ কথাতে তাত দুখ লাগে অ, ষ্ট্ৰং হ'ব লাগিব, এনেকৈ হ'লে নহ'ব নহয়, শুন, কুটু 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 কান্দুৰা চা, এবাৰ চা, কোৱা মই কান্দুৰা, কোৱা মই কান্দুৰা, নাকান্দুৰা। এই কান্দুৰা, এইফালে আমি গা পা ধুই ৰেডি হৈছোঁ এতিয়া যাবলৈ, পূজা আছে, এয়া বৌ ৰেডি হৈ আছে, ব্লু ব্লু পিন্ধিছোঁ, বৌ কাপোৰযোৰ কেনেকুৱা লাগিছে, প্ৰিণ্টেড কৰা হয়, জিমিকা নহি হে মে আপক দিয়া,
এয়া আমাৰ ইচ্ছু দেখা গলে চাইকেল লৈ পেলাই বামুণ আহিলে বুলি পেলাই সি আগে ভাগে গ'ল এয়া ইচ্ছু এয়া আমাৰ ইচ্ছিলো মুৱা কৈ দিয়া মুৱা কৈ দিয়া মোবাইলটোত লগাই পেলাই দিছে আমি ক'ত যাম এতিয়া আমি ক'ত যাম এতিয়া কুকু যাম নমু কৰিব যাম ন নমু কৰিব যাম ন এইটো পাজল এয়া পালোহি মামাহঁতৰ ঘৰ আৰু ঘৰটো দেখিলেই যে একদম আগৰ সৰু কালৰ কথা মনত পৰি যায় ল'ৰা ফুৰি আহিছে একদম ফুৰি আহি পেলাই ফুটনিটো চা তাৰ ক'ত ক'ত ফুৰিলি কচোন মই গ'লো তোমাৰ অৰুণাচল তাৰ পৰা গোটেই আপাৰ আছাম কেনেকুৱা লাগিলে কৈ দিয়া চবেতো তাৰ পৰাও ভিডিঅ' চাই চবচে মই ভাল পাইছো ধেমাজি ছোৱালীকেইজনী বাই কিয় বহুত ধুনীয়া নেকি কৈছে কি কৈছে দেহা কোৱা কোৱা আকৌ কি বুলি কোৱা আৰু এয়া মামাহঁতৰ ঘৰৰ পৰা ওলাই আহি ৰাস্তাটোৰ কাষতে পূজা পাতিছে আৰু এই নাট্যচৰাটোৰ পিছফালেই মোৰ হাজবেণ্ডৰ ঘৰ এই ৰাস্তাটোৰ ফালে যে কত অহা যোৱা কৰিলোঁ বহুতখিনি কথাই মনত পৰি যায় কিন্তু উপায়টো নাই সদায় স্মৃতি হৈ ৰৈ গ'ল আৰু গুড মৰ্ণিং আজি হৈছে নেক্সট ডে আৰু এতিয়া দাদা যাব ওলাইছে তাৰ খালি অকল বজাৰ কৰে কামৰ হয় একো কাম নাই সি নগ'লে কোনে কৰিব কাৰণ যিমানে যি নহওক ঘৰখনৰ ডাঙৰ ল'ৰা তাকে পঠাই দিওঁ আৰু যা এইটো বজাৰ কৰি আন যা সেইটো কৰি আন তো কালি কি হ'ল কালি তাত গৈ পেলাই মোৰ বহুত দিনৰ মূৰত মোৰ বেষ্ট ফ্ৰেণ্ড পল্লৱী তাইক লগ পালোঁ আৰু তাইৰ লগত বহুত কথা পাতিলোঁ ভিডিঅ' চিডিঅ' বনোৱা আশা ভাষা বাদেই দিলোঁ আৰু একদম পূৰা আড্ডা লাগে আড্ডা মৰাত লাগিছোঁ আৰু বৌ যিহেতু ফাৰ্ষ্ট টাইম তাইৰ ঘৰত গৈছে তো সেয়াই আৰু সেনেকৈ আড্ডা চাড্ডা মাৰি গুচি আহিলোঁ আৰু তেনেকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ বাৰু নিজৰে বেয়া লাগিলে তেনেকৈ ভিডিঅ' বনাবলৈ আৰু বিশেষকৈ যিমানে যি নহওক এটা স্মৃতি জড়িত আছে ন আধাখিনি সময় তাতে মই কটাই আহিছোঁ যিহেতু তাতে গৈ পেলাই মানে একদম ভিডিঅ' চিডিঅ' কৰি থাকিব মই তেনেকৈ মোৰ অলপ আফচোচ লাগিলে সেইকাৰণে নকৰিলোঁ আৰু আজি আমাৰ ঘৰত পাতিছে পূজা নেবুট চেবুট দিছে আৰু অংকীয়ে ভাইটিও আহি আছে সিহঁত দুটা কালি নাহিলে আজি আহিছে তো সেয়াই সেইকাৰণে কালি ভিডিঅ' নবনালোঁ আহি পাই ভাগৰে জিগৰে ভাত পানী বনাই শুই থাকিলোঁ এতিয়া আকৌ ষ্টাৰ্ট কৰিছোঁ চাওঁ চাওকচোন বাৰু কি কি হয় এতিয়া ভাইটিহঁতো আহি আছে ভাল লাগিব গোটেইসোপা মিলি হ'লে ভাল লাগে আৰু প্লেনিং কৰি আছোঁ বহুত ব্ৰত ভাঙিব এই দুদিনতে আৰু ব্ৰত ভাঙিলে মানে কিবা নিয়ম কৰিব লাগে ব্ৰতটো ভাঙিবলৈ হয়তো চাগে শিৱ মন্দিৰত কিবাকিবি ভোগ চোক দিব নেকি তো সেয়াই আমি আলোচনা কৰি আছোঁ কি কৰিম কি নকৰিম গতিকে চাই থাকক আৰু ল'ৰা বেলেগ চাওঁ চুলি কাটিব লাগিব তাৰ খং মানে এতিয়া গা ধুব দিলোঁ মন্দিৰ যাম বুলি এতিয়া কৈছে মই আকৌ এতিয়া চুলি কাটিব লাগিব আকৌ গা ধুব লাগিব অ' দেহা তুমি কিমান পালা চাওঁ মোতকৈ ইমান দিগ দিলে নহয় মুখতে কেনেকৈ পাউডাৰ লগাইছা আজি বৌৰ লাষ্ট ব্ৰত সোমবাৰৰ তাকে যাওঁ বৌৰ লগতে ওচৰতে মন্দিৰটো না এইটো কি থুতুৰিটো এইটো কি হৈ আছে কি হৈ আছে এইটো চা এনেকৈ এনেকুৱা হেৰিবিলাক পিন্ধিলে ভাল লাগে স্পৰ্টিংবোৰ তোমাৰ আৰু মোক বাইক ভাইক বুলিহে কয় গম পোৱানে নাই দেহাক বোলে স্কুলতো কয় তোমাৰ এজনী মা নে বা বোলে সোধে
তোমাৰ লগত থকাজনী মানে বা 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 লাগে বোলে কমেণ্টতো বহুতে কয় হেনে দেহা মই কলি জাকিৰ মামছে অ দাদা দাদা অ দাদা এনেকৈ মাতিম এনেকৈ ওখ হৈ যাবা এনেকৈ মাতিম বোল এনেকৈ চা অ দাদা দাদা মই আহিছোঁ আজি ফ্ৰক পিন্ধিছে দেই এইফালে আমি পালোহি মন্দিৰ আৰু আমাৰ ইছুৱে খালি এইটো কি এইটো কি সুধি আছে নমু কৈ দিয়া ইছু নমু কৈ দিয়া দেই কৃষ্ণ কৈ দিয়া মন্দিৰৰ পৰা আহি পাই দেখিছো মায়ে গোঁসাইৰ আগত নিপুতাক বহালে যিহেতু আজি ভাদ মাহৰ শেষৰটো দিন এইখিনি কাম কৰি মায়ে আকৌ নামঘৰলৈ বুলি ওলাব লাগিব সোনকালে আমাৰ আইগৰাকী আহিলে দেই মায়ে ফোন কৰি আছে আমাৰ দেৰিয়ে হৈছে বোলা ভাল লাগিছে তোমাকে ফুলিলে আৰু কোনোবা শেষ দিন এনে এপাক দৰ্শন দি আহোঁ আৰু এইফালে বৌ পোৱালিলৈ গৈ আছে আৰু যিহেতু ভাদ মাহ বুলি মই অহা নাছিলোঁ নামঘৰলৈ এইফালে আমি ওলালো বাহ কি ধুনীয়া লাগিছে চা না একদম ভাগৰি আহিছো ইছুক দাঙি দাঙি আহি ফেফা ফেফনি ওলাই গৈছে মোৰ এতিয়া আকৌ বৈ লৈছে এই খুৰী ইছুক ৰোৱা এই খুৰী দেখা গিরা দিয়া তুমি গিরো মেলা বচ্চি কত মত গিরা বাস আর এফালে আমার দেখা দেখা দিয়েছো চ্যানেল জুড় খেলি পেলায় নামঘৰৰ ভিতৰত অলপ সময়হে থাকিলে তাৰপিছত পাৰ্টনাৰৰ লগত খেলি চেণ্ডেল এয়া চিঙাই আনিছে ন দেহা আৰু কাইলৈৰ পৰা দেহা এক্সাম দেই ভালকৈ দিবা দেই দেহা চবে তোমাৰ সেইদিনাখন কমেণ্টতো কৈছিলে ভালকৈ দিবা হ'ব বুলি কোৱা থেংক ইউ কোৱা হ'ব থেংক ইউ